तेजुरपरा क्य कारण गई तेजुर तेजुर गई मेडिकल डिपार्टमेंट मेडिकल चाकरी करूँ तो मेडिकल काम गई मेडिकल रिप्रेजेंटेटिव तेजुर हस्पिटल गई आम तीन दुखा कई नाम कि बार दुखा कई नाम हल एज हल शिवा दे और एज हल सुरजित सरकार और मैं विश्व दास तेजुरपरा रिटार्न हुई तेजुरपर रिटार्न हुई घर क्या घर तीनचुकिया गोटे तीन ना आम मैं तीनचुकिया थकूँ सुरजित सरकार तीनचुकिया थके और शिवा दे बर्तमान मोर घरते थके मोर खोलखाली है কিন্তু ইয়ার অরিজিনাল ঘর ডিব্রুগড় কিহৰ কাৰণে হল ঘটনাটো কেনে হৈছে ঘটনাটো মানে আমি তো হঠাৎ কালিও এফালে দি গৈছো কালি তো একো নাছিলে আজি অহাৰ টাইমত দেখিছো এই ব্ৰিজখন আছে যে ব্ৰিজত পুৰা হিলগুটি পৰি আছে তো দূৰৰ পৰা দেখা পোৱা নাই কেলে হৰু হৰু হিলগুটি হিলগুটিত চকা স্কিড কৰি গ'ল স্কিড কৰাত মানে বেলেন্স নাপালো আৰু এফালে তলত নামি গ'ল বাকী কিজন সিরিয়াস হৈছে নেকি সিরিয়াস একো এনেকুৱা নাই মানে এজন তো ভৰি ভাঙিলে চাগে শিবা দে বুলি আৰু লগৰজন তো মূৰত চ দুখ পাইছে তেখেতসকলক 108 লৈ গ'ল ক'ব নোৱাৰিছো কি হৈছে ঠিক আছে ঠিক আছে গিয়াটো আছে যে গিয়াটো লগত বক্স এটা আছে মানে তাত গিয়াটো আছে যে গিয়াটোৰ লগত বক্স এটা আছে কিছুমান তাত ইফালৰ পৰা সোমাব পাৰি নেকি